বিশ্বনাথ দেশৰ সৰ্ববৃহৎ ৰিভাৰ ক্ৰুইজ এমভি গংগাবিলাস আজি বিশ্বনাথ ঘাটত উপস্থিত হোৱাৰ পিছতে জাহাজখনত অহা 28 গৰাকী বিদেশী পৰ্যটকক গায়ন বায়নেৰে আদৰি অনা হয় পৰ্যটকসকলে পৰিদৰ্শন কৰে গুপ্তকাশী বিশ্বনাথ লগতে ইতিহাসৰে সমৃদ্ধ 27 খনকৈ দেৱালয় পৰিদৰ্শন কৰে পৰ্যটকসকলে তাঁতৰ শালত বহি তাঁত বোৱাৰ লগতে ঢেকীশালত ঢেকী দি আনন্দত মতলীয়া হৈ উঠে বিদেশী পৰ্যটকসকল শিপিনীৰ পৰা ক্ৰয় কৰিলে অসমীয়া সাজপাৰৰ লগতে অসমীয়া স্বাভিমান গামোচা প্ৰায় দুঘণ্টা সময় বিশ্বনাথত অতিবাহিত কৰাৰ পিছত পৰ্যটকসকল পুনৰ যাত্ৰা আৰম্ভ কৰে 1 মাৰ্চত ডিব্ৰুগড়ত উপস্থিত হ'ব গংগাবিলাস Oh, yeah.